यादे विसर्वभूतेषु पुष्टिरूपेण शासिता नमस्तस्यै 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 नमो नमः यादे विसर्वभूतेषु मातृरूपेण शासिता नमस्तस्यै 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 नमो नमः यादे विसर्वभूतेषु शान्तिरूपेण शासिता नमस्तस्यै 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 नमो नमः इंद्रियाणामधिष्ठात्री भूतानां च अधिदेशु या भूतेषु सततस्य व्यक्तिदेव्यै नमो नमः इति रूपेण या कृतं एतद्वत्य स्थितायगत् नमस्तस्यै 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 नमो नमः অসমীয়া কেলেণ্ডাৰত আহাৰ মাহ আৰম্ভ হৈছে। আকাশত ঘন কলা ডাৱৰীয়া বতৰ। কেলেণ্ডাৰে মনত পেলাই দি আছে আহিনৰ শুক্লা ষষ্ঠীৰ আগত আৰু মাত্ৰ এশ দিন বাকী শাৰদীয় দুৰ্গা পূজাৰ বাবে। এই সময়ত মৃৎশিল্পীসকল ব্যস্ত হোৱাৰ কথা, কিয়নো ভাদ মাহৰ শেষৰ ফালৰ পৰাই বিশ্বকৰ্মা পূজাৰ আগমনে যেন হাতবাৱলি দি মাতিব শৰৎকালক। শৰত মানেই যেন ঢাকৰ শব্দ, নদীৰ কাষে কাষে কহুৱা ফুলে হাত বাউলি দি মাতিব। কিন্তু কৰোণাৰ বাবে যেন স্তব্ধ হৈ পৰিছে সভ্য সমাজৰ জনজীৱন। কৰোণাৰ দ্বিতীয় ঢৌৰ পাছত তৃতীয় ঢৌ সমাগত, যাৰ বাবে মূৰ্তি কাৰিকৰ তথা মৃৎশিল্পীসকল চিন্তিত। দুবেলা দুমুঠিৰ বাবেও যেন জীৱন সংগ্ৰাম দৈনিক চলাবলগীয়া হৈছে। কৰোণাৰ কাৰণে আমাৰ এইবছৰ যিখিনি বিজনেছত মানে ক্ষতি হ'ল, এইখিনি আৰু আমাৰ আৰু চলিব লগা অসুবিধা হৈ গৈছে। কাৰণ বহাগ জেঠ আহাৰ মাহ যিখিনি আমি মূৰ্তি বনাওঁ, সেইমতে আমি এটাও বনাব পৰা নাই। মূৰ্তি আমাৰ একেবাৰে কাম বন্ধ হৈ গৈছে। আজি তিনিমাহ পিছত আজি এটা মূৰ্তি পূজা এটা হ'ব। এইটোৱে আমাৰ এই বছৰৰ নতুন বছৰৰ ইনকাম, বহাগ জেঠ আহাৰ মাহৰ। বনাবলৈ ষ্টাৰ্ট কৰিছোঁ, মানে পূজা হওক নহওক যিটো আমি এডভান্স বনাই থাকোঁ প্ৰতি বছৰে, এইবোৰ বনাব লাগিব, এইবোৰ বনাই আছোঁ। বছৰ দুৰ্গা পূজাত 50% হৈছে, মানে যিখিনি পূজাও কমি গৈছিল আৰু সৰু সৰু মূৰ্তি হৈছিল, ডাঙৰ মূৰ্তি এটাও লোৱা নাই। তাৰ কাৰণে আমাৰ যোৱা বছৰ বহুত লছ হৈছে আমাৰ, আৰু এই লছখিনি এইবাৰ আমি হেৰি মিল কৰিব পৰা নাই। তাৰ মাজত আৰু আকৌ কৰোণা আহি গ'ল, এতিয়া আমাৰ
আমার হেল্পি হকল নিউজ ডেস্ক রিপোর্ট পাবলিক প্রেস নামেই যার পরিচয় রাইজর কাহত রাইজর বাবে আর রাইজে যার পরিচালনা শক্তি আপনাদের চাই আছে পাবলিক প্রেস নির্ভীক জনতার কণ্ঠ।